আকো লকডাউন, আকো কোভিড-19। কোভিডৰ বাবে চীনত পুনৰ দিয়া হ'ল লকডাউন। এবাৰ চীনত ভাইৰেল হৈছে বাপ্পি লাহিৰি। চীনৰ লকডাউনৰ এনথেম হৈছে বাপ্পি লাহিৰিৰ জনপ্ৰিয় গীত জিম্মি জিম্মি। কোভিডৰ বাবে এতিয়াও গৃহবন্দী চীনৰ কোটি কোটি জনসাধাৰণ। ঘৰতে বন্দী হৈ লকডাউনৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে চীনৰ জনতাই। এই প্ৰতিবাদৰ এনথেম হিচাপে লৈছে বলিউডৰ জনপ্ৰিয় সংগীত শিল্পী বাপ্পি লাহিৰিৰ জনপ্ৰিয় গীত জিম্মি জিম্মি। এই গীতেৰে প্ৰতিবাদ কৰিছে চীনৰ জনতাই। চীনৰ ভাষাত জিম্মি জিম্মিৰ অৰ্থ হ'ল মোক আহাৰ দিয়া। অৰ্থাৎ লকডাউনৰ ফলত স্বাভাৱিকতেই অভাৱ অনাটনৰ মাজত দিন কটাবলগীয়া হৈছে চীনৰ কোটি কোটি জনতাই, যাৰ বাবে গৃহবন্দী হৈ ঘৰৰ পৰাই অভিনৱভাৱে প্ৰতিবাদ কৰিছে এইসকল লোকে। ভিডিঅ' বনাই এটা খালী প্ৰাপ্তলৈ জিম্মি জিম্মি গীতেৰে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে চীনৰ জনসাধাৰণক। যে মিথুন চক্ৰৱৰ্তীয়ে অভিনয় কৰা এখন হিন্দী ছবি ডিস্কো ডান্সাৰৰ গীত জিম্মি জিম্মি, যি গীত এতিয়া ভাইৰেল হৈ পৰিছে চীন দেশত। এই গীতৰ স্ৰষ্টা আছিল সংগীত শিল্পী বাপ্পি লাহিৰি। উক্ত গীতেৰে চীনৰ জনতাই লকডাউনৰ বিৰোধিতা কৰি চৰকাৰক সমালোচনা কৰা দেখিবলৈ পোৱা গৈছে।